নতুন বছৰত খুৰাপাই চালক আৰু খুব তীব্ৰ বেগেৰে বাইক চলোৱা বা গাড়ী চলোৱা চালকৰ বিৰুদ্ধে তীব্ৰতৰ অভিযান চলাব অসম আৰক্ষীয়ে। কিয়নো আজিৰ দিনটোতে অসম আৰক্ষীত সংযোজন ঘটিল 10খনকৈ ইণ্টাৰচেপ্টৰ বাহন আৰু 150 ব্ৰেথ এনালাইজাৰ। 31 ডিচেম্বৰৰ নিশা অথবা 1 জানুৱাৰীৰ নিশা এই যন্ত্ৰপাতিসমূহ লৈ অসম আৰক্ষীয়ে বাহৰ পাতিব সকলো ৰাজপথত আৰু সুৰাপাই চালক বা উদণ্ড চালকৰ বিৰুদ্ধে ব্যৱস্থা ল'বৰ বাবে অসম আৰক্ষীয়ে হাতত লৈছে এই কাৰ্যপন্থা। আৰু আজিৰ দিনটোত DGPগৰাকীৰ হাতত এইসমূহ ইণ্টাৰচেপ্টৰ আৰু ব্ৰেথ এনালাইজাৰ অৰ্পণ কৰিলে ৰাজ্যৰ পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য। আৰু মন্ত্ৰীগৰাকীয়ে এইসমূহ প্ৰদান কৰা অনুষ্ঠানত কয় যে ৰাজ্যত যিধৰণে আচলতে সুৰাপাই চালকে যিধৰণে সুৰাপান কৰি গাড়ী চলায় আৰু তাৰ বাবে ৰাজপথত যথেষ্ট পথ দুৰ্ঘটনা হোৱাৰ সংখ্যা বৃদ্ধি পাইছে, কিন্তু সেইসমূহ ৰোধ কৰাৰ ক্ষেত্ৰত অসম আৰক্ষীয়ে যথেষ্ট সফল হ'ব এনেধৰণৰ ব্যৱস্থাৰ মাজেৰে। 10খন ইণ্টাৰচেপ্টৰ বাহন আৰু 150 ব্ৰেথ এনালাইজাৰে অসম আৰক্ষীয়ে এই বৰ্ষত এই নতুন যি 2024 আহি আছে 2024 বৰ্ষত দুৰ্ঘটনা ৰোধ কৰিবৰ বাবে চেষ্টা অব্যাহত ৰাখিব। আৰু DGPগৰাকীৰ স্পষ্ট কথা যে ৰাজ্যত যিধৰণে আচলতে সুৰাপাই চালকৰ বাবে যিধৰণৰ দুৰ্ঘটনা সংঘটিত হয় সেইসমূহ যাতে 2024 বৰ্ষটোত হ্ৰাস কৰিব পৰা যায় তাৰ বাবে আচলতে এনেধৰণৰ যি ইণ্টাৰচেপ্টৰ আৰু 150তকৈ অধিক যি ব্ৰেথ এনালাইজাৰ আজি পৰিবহণ বিভাগৰ পৰা লাভ কৰিলে সেয়াই অসম আৰক্ষীক যথেষ্ট শক্তিশালী কৰি তুলিব। প্ৰত্যেক জিলাত ইনক্লুডিং গুৱাহাটী চিটি কমিছনাৰেট আমি ট্ৰেফিক আৰু ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টক এলাৰ্ট কৰি থৈছোঁ। ৰাইজৰ প্ৰতি আমি আমাৰ এটা ৰিকুৱেষ্টো কৰিছোঁ, তেখেতসকলেও আমাৰ লগত কোঅপাৰেট কৰিব লাগে আৰু এইটো কৰি আমি ভাবোঁ যে অলপ হ'লেও আমি এক্সিডেণ্টটো কমাব পাৰোঁ। আমাৰ সেইটো টাৰ্গেট হ'ল যে আমি যদি সেই এক মাহটো বিহুলৈকে যদি বচাই ৰাখিব পাৰোঁ এক্সিডেণ্ট এণ্ড ফেটেলিটিটো, হয়তো আমি একেবাৰে যোৱা বছৰ যিটো আছিলে সেইটো পিৰিয়ডত সেইটো ষ্টেটিষ্টিক্সত থাকিম আৰু নেক্সট ইয়াৰ আৰু আমি কমাব পাৰোঁ, সেইটোৱে আমাৰ চেষ্টা আছে। গতিকে এতিয়া আপুনি সাৱধান হওক, 31 ডিচেম্বৰৰ নিশা অথবা 1 জানুৱাৰীৰ নিশা আপুনি পাৰ্টি কৰি ৰাজপথত যদি সুৰাপান কৰি গাড়ী চলায় তেন্তেহ'লে আপুনি জৰিমনা ভৰিব লগাটো খাটাং। আৰু এই ক্ষেত্ৰত অসম আৰক্ষীয়ে উৰে নিশা সকলো মহানগৰ চহৰৰ ৰাজপথত আচলতে কেতিয়া থাকিব, সকলোৱে বাহৰ পাতি থাকিব অসম আৰক্ষী, যাতে 31 ডিচেম্বৰ আৰু 1 জানুৱাৰী নিশা কোনো ধৰণৰ দুৰ্ঘটনা সংঘটিত নহয়, কোনো যাতে সুৰাপান কৰি আহি কোনো গাড়ী চালকে দুৰ্ঘটনা সংঘটিত কৰিব নোৱাৰে আৰু সেই দুৰ্ঘটনা ৰোধ কৰিবৰ বাবেই অসম আৰক্ষীয়ে লৈছে এই অভিনৱ ব্যৱস্থা।